নমস্কার স্বাগতম জানাইছো লৈ আহিছো দুটা সংবাদ জাপানত ভয়ংকৰ ভূমিকম্পৰ জোকাৰণি অনুভূত তাৰ পিছতে সোমবাৰে পুৱাৰ ভাগত ভূমিকম্পৰ পিছতে সুনামি 7.1 কাছাৰ ৰিক্টাৰ স্কেলত ভূমিকম্প জোকাৰি গল দ্বীপ ৰাষ্ট্ৰখনক ভূমিকম্পৰ পিছতে জাপানত সুনামি ইতিমধ্যে উপকূলীয় অঞ্চলত সুনামিৰ সতৰ্কবাণী জাৰি নৱবৰ্ষৰ দিনটোতে জনতা ভৱনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সম্বোধন কৰিলে সংবাদমেল জ্যেষ্ঠ সাংবাদিকসকলৰ সৈতে আলাপ মুখ্যমন্ত্ৰীৰ চৰকাৰৰ উন্নয়নৰ খতিয়ান দাঙি ধৰিলে মুখ্যমন্ত্ৰীয়ে এতিয়ালৈকে 112খন কেবিনেট অনুষ্ঠিত হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত এতিয়ালৈকে কেবিনেটত লোৱা হৈছে 1513টা সিদ্ধান্ত কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্তসমূহৰ ভিতৰত 1300ৰো অধিক সিদ্ধান্ত কাৰ্যকৰী কৰা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত 261খন বৈঠক হৈছে আলফা স্বাধীনক বাদ দি অসমত কোনো উগ্ৰপন্থী সংগঠন নাই এই মন্তব্য মুখ্যমন্ত্ৰী পৰেশ বৰুৱাক বাদ দি সকলো উগ্ৰপন্থীৰ সৈতে আলোচনা সম্পন্ন হৈছে বিজেপি চৰকাৰৰ দিনত অসমত 13খন শান্তি চুক্তি হৈছে বুলি কৰিলে মন্তব্য শৰাইঘাটৰ দুয়োখন দলঙত নাই চিচিটিভি কেমেৰা আইন শৃংখলা সুৰক্ষাৰ বাবে মূল স্থানত নাই চিচিটিভি কেমেৰা 2024ত চিচিটিভিৰ কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ গুৱাহাটীত সংস্থাপন কৰা হ'ব 2000টা চিচিটিভি কেমেৰা গুৱাহাটী উন্নয়ন দপ্তৰক দায়িত্ব মুখ্যমন্ত্ৰীৰ তিনি মাহৰ ভিতৰত সম্পূৰ্ণ হ'ব জাহাজ টাৰ্মিনেলৰ কাম ভঙা জাহাজবোৰে ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য হ্ৰাস কৰিছে গেৰেজৰ স্থান সলাবলৈ পৰিবহণ বিভাগক আহ্বান মুখ্যমন্ত্ৰীয়ে শীঘ্ৰে সলনি হ'ব ব্ৰহ্মপুত্ৰৰ পাৰৰ পৰিৱেশী এতিয়াৰ পৰা কাৰ্যালয়লৈ নহাকৈ মূল লাইচেন্স দিব পৰাৰ ব্যৱস্থা হ'ব লাগে বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ স্পষ্ট ইংগিত 2024ত লাইচেন্সৰ পদ্ধতি সলনি হোৱাৰ আছে সম্ভাৱনা ব্যক্তিগত খণ্ডকো ড্ৰাইভিং লাইচেন্স দিয়াৰ অনুমতি সংবাদমেলত পৰিবহণ বিভাগক লৈ কৰিলে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য এবছৰৰ ভিতৰত ৰাজ্যত আৰু 3খন মেডিকেল কলেজ হ'ব মিছন বসুন্ধৰাৰ জৰিয়তে কৰা হৈছে মাটিৰ মীমাংসা এতিয়ালৈকে 2,26,000 লোকৰ মাটি মীমাংসা কৰা হৈছে 2023ৰ 2,26,000 মানুহৰ ভূমি দিয়া হ'ল অসমত 28 ফেব্ৰুৱাৰীৰ পূৰ্বে 6,00,000 লোকক একেলগে ঘৰ প্ৰদান কৰা হ'ব ৰাজ্যৰ 100খন চাহ বাগিচা অঞ্চলত হ'ব বিদ্যালয় ৰাজ্যৰ হাইস্কুলসমূহক নতুন ৰূপ দিয়া হ'ব এবছৰৰ ভিতৰত 500খন হাইস্কুলক দিয়া হ'ব নতুন ৰূপ এপ্ৰিলৰ ভিতৰত 200খন হাইস্কুলৰ কাম লোৱা হ'ব 2023ত অসমত 63,000লৈ কমিল অপৰাধজনিত ঘটনাৰ সংখ্যা ৰাজ্যত 2023 বৰ্ষত 164 কেজি হেৰইন জব্দ কৰা হৈছে 5,000 ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে 3,000টা গোচৰ ৰুজু কৰা হৈছে 103জন দুৰ্নীতিগ্ৰস্ত বিষয়া গ্ৰেপ্তাৰ কৰিছে 4.33 কোটি টকা জব্দ কৰিছে ৰাজ্য ৰাজ্য 2023 বৰ্ষতো 200% ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হ'ল চৰকাৰ 3 বছৰত 58,000 কোটিৰ অনুমোদন হৈছিল সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে 94খন আসন অসমীয়া মানুহৰ বাবে সংৰক্ষিত হ'ল সুৰক্ষিত হ'ল বুলি মন্তব্য বৰাকত 8টা সমষ্টিত অসমীয়া মানুহে জিকিব পাৰিব বুলি মন্তব্য মুখ্যমন্ত্ৰী অসমত মুঠ 27 লাখ হিতাধিকাৰীয়ে লাভ কৰিছে অৰুণোদয়ৰ ধন আয়ুষ্মান আঁচনিৰ জৰিয়তে 585 কোটিৰ মেডিকেল সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে অনাগত দিনত আৰু বহু লোকক সামৰি লোৱা হ'ব এই আঁচনিৰ জৰিয়তে এতিয়াৰ পৰা কিছু পৰিমাণে হ্ৰাস পাব গুৱাহাটীৰ পানীৰ সমস্যা 1 জানুৱাৰীৰ পৰা গুৱাহাটী 13,000 লোকক যোগান ধৰা হ'ব বিশুদ্ধ খোৱা পানী সংবাদমেলত মুখ্যমন্ত্ৰীয়ে জনালেই কথা চলিত বছৰতে অসমত বৃহৎ বিনিয়োগ কৰিব 2-3টা কোম্পানীয়ে সাধাৰণ শ্ৰেণীৰ ভূমিৰ ক্ষেত্ৰতো আলফা চুক্তিয়ে দিলে বিশেষ সুবিধা পঞ্চায়ত পৌৰসভা নিৰ্বাচনত এতিয়াৰে পৰা OBCৰ বাবে সংৰক্ষণ হ'ব আসন গুৱাহাটী মেডিকেল কলেজত কৰা হ'ব আইকনিক প্ৰজেক্ট 300 কোটি টকা ব্যয়েৰে হ'ব আইকনিক প্ৰজেক্ট নেহৰু ষ্টেডিয়াম হ'ব আইকনিক প্ৰজেক্ট আইকনিক বিশ্ববিদ্যালয় হ'ব গহপুৰৰ কনকলতা বিশ্ববিদ্যালয় মুঠ 1,000 কোটি টকা ব্যয় কৰা হ'ব নুনমাটি উৰণ সেতু চিৰিয়াখানা দীপৰ বিলু হ'ব আইকনিক প্ৰজেক্টৰ অধীনত আৰু চুকাফা বিশ্ববিদ্যালয়কো আইকনিক বিশ্ববিদ্যালয়লৈ উন্নীত কৰাৰ সিদ্ধান্ত চৰকাৰে লৈছে কনকলতা আৰু চুকাফা বিশ্ববিদ্যালয়ত ব্যৱহাৰ হ'ব AI পদ্ধতি আলোচনাপন্থী আলফাক লৈ মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া 43 বছৰে বেলেগ এখন জগতত আছিল তেওঁলোকে দীৰ্ঘদিন ধৰি ৰাইজৰ মাজৰ পৰা আঁতৰত আছিল এতিয়া আলফা শক্তিক মোদী চৰকাৰে সক্ৰিয় কৰি তুলিলে নৱবৰ্ষৰ প্ৰথম দিনা গুৱাহাটীলৈ উপহাৰ মুখ্যমন্ত্ৰীৰ আজিৰে পৰা গুৱাহাটী মহানগৰীৰ ৰাজপথত চলিব সেউজীয়া বাছ ৰঙা বাছৰ আঁতৰাই ৰঙা বাছ আঁতৰাই সেউজীয়া বাছৰ সংযোজন ঘটিল গুৱাহাটী মহানগৰীত মহানগৰীৰ ৰাজপথত চলিব 200খন নতুন গ্ৰীণ বাছ সোমবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে গ্ৰীণ বাছ এবাৰ চাৰ্জ কৰিলে চলিব 180 কিলোমিটাৰ পৰ্যন্ত পূৰ্বে মহানগৰীত ক্ৰয় কৰিছিল 15খন বৈদ্যুতিক বাছ উপযুক্ত মেৰামতিৰ অভাৱত বিকল হৈছে কেইবাখনো বাছ
সোমবাৰে মুকলি হোৱা হেউজিয়া বাছবোৰৰ দিব্যাংগ লোকৰ বাবে আছে বিশেষ সুবিধা যাত্ৰীয়ে সুইচ টিপিলে খোল খাব বাছৰ দুৱাৰ থাকিব ইমাৰজেন্সি এক্সিট কেবাখনো উইণ্ড' আৰু গুৱাহাটীৰ 13টা পথত চলিব হেউজিয়া বাছ সোমবাৰে মুকলি কৰা গ্ৰীণ বাছসমূহ ফুল চাৰ্জ হ'বলৈ লাগিব দুঘণ্টা সময় এবাৰ ফুল চাৰ্জ দিলে 160 কিলোমিটাৰ পৰ্যন্ত চলিব পাৰিব ইলেক্ট্ৰিক বাছৰ চালক কণ্ডাক্টৰক তিনি দিনৰ বিশেষ প্ৰশিক্ষণ দিয়া হ'ব জ্যেষ্ঠ নাগৰিক দিব্যাংগ আৰু মহিলাৰ বাবে আসন সংৰক্ষণ হেউজীয়া বাছত উঠিলে যাত্ৰী ভৰিব লাগিব 10 টকা যাত্ৰীসকলে প্ৰতি 3 কিলোমিটাৰত দিব লাগিব 15 টকাকৈ গুৱাহাটীৰ দাঁতি কাষৰীয়া ঠাইলৈও চলাচল কৰিব ই বাছসমূহে জাগী ৰোড বাইহাটা চন্দ্ৰপুৰ সোণাপুৰলৈ মিৰ্জালৈ চলিব নতুন সেউজীয়া বাছসমূহ ই বাছসমূহত GPS ট্ৰেকিঙৰো সুবিধা আছে যাত্ৰীৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি সেউজীয়া বাছসমূহত সংস্থাপন কৰা হৈছে CCTV কেমেৰা 2025ৰ ভিতৰত পৰিবহণ ব্যৱস্থা হ'ব ইলেক্ট্ৰনিক অটো বা অন্যান্য সেৱাসমূহ কৰা হ'ব EV গুৱাহাটীৰ প্ৰায়বোৰ উৰণহিতৰ তলত খোলা হ'ব ইভি চাৰ্ভিছ ষ্টেচন আৰু নেশ্যনেল কমন মবিলিটি কাৰ্ডৰো শুভাৰম্ভণি কৰিছে সোমবাৰে নেশ্যনেল মবিলিটি কাৰ্ডত দিল্লীৰ মেট্ৰ'ৰ সুবিধা পাব ৰেলৰ টিকটৰ ক্ষেত্ৰতো থাকিব সুবিধা ৰাজ্যত 3000 মেগাৱাট বিদ্যুৎ উৎপাদন কৰা হ'ব নৱবৰ্ষৰ প্ৰথম দিনটোতে অনুষ্ঠিত হ'ব কেবিনেট বৈঠক জনতা ভৱনত কেবিনেট বৈঠক দুপৰীয়া 8 বজাত কেবিনেট বৈঠক হ'ল কেবিনেট বৈঠকত কেইবাটাও ভাল খবৰ আহিব পাৰে ৰাজ্যৰ জনসাধাৰণৰ বাবে গভীৰ প্ৰত্যাশাৰে আৰম্ভ হ'ল আৰু এটা নতুন বছৰ হৰ্ষ উল্লাসৰ মাজেৰে 2024 নতুন বছৰ কাদৰিলে বিশ্ববাসীয়ে ৰং বিৰংগী আতচবাজিৰে নিশা ৰঙীন হৈ পৰিল বিশ্বৰ আকাশ দেশবাসীক নৱবৰ্ষৰ শুভেচ্ছা প্ৰধানমন্ত্ৰী ৰাজ্যবাসীক নতুন বছৰৰ শুভেচ্ছা মুখ্যমন্ত্ৰী হৰ্ষ উল্লাসৰ মাজেৰে আৰু এটা ইংৰাজী নতুন বৰ্ষ কাদৰিলে বিশ্ববাসীয়ে ৰং বিৰংগী আতচবাজিৰে নিশা ৰঙীন হৈ পৰিল বিশ্বৰ আকাশ প্ৰবাহমান সমৰ ভুকুতীন হৈ গ'ল 2023 আশা আকাংক্ষা সপোন আৰু নতুন উদ্যমৰ সমাহাৰ লৈ আৰম্ভ হ'ল আৰু এটা নতুন বছৰ স্বাগতম নৱবৰ্ষ 2024 নৱপ্ৰভাতৰ জেউতিয়ে ধৰাৰ বুকুত বিয়পাই দিয়ক সুখ শান্তি আৰু সমৃদ্ধি নৱবৰ্ষ দেশবাসীলৈ শুভেচ্ছা জ্ঞাপন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নতুন বছৰ সকলোৰে বাবে সুখ সমৃদ্ধি শান্তি আৰু সুস্বাস্থ্য কামনা কৰিলে নিশা 12 বজাৰ লগে লগে ৰং বিৰংগী আতচবাজি ফুটাই আদৰিলে নতুন বছৰক সকলোৱে দেশ বিদেশৰ লগতে ৰাজ্যবাসীয়ে নতুন বছৰক আদৰণি জনাইছে সমগ্ৰ বিশ্বৰ লগতে ভাৰতত অসমত আনন্দ উল্লাসৰ মাজেৰে নতুন বছৰক আদৰণি ৰাজ্যবাসীলৈ মুখ্যমন্ত্ৰী নৱবৰ্ষৰ শুভেচ্ছা আৰু সমূহ অসমবাসীৰ বাবে সুখ আৰু সমৃদ্ধিৰ বাবে প্ৰাৰ্থনা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে নৱবৰ্ষই যাতে অসমবাসীলৈ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনে তাৰে কামনা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে নতুন বছৰৰ প্ৰথম দিনাই গুৱাহাটীবাসীলৈ নতুন উপহাৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আজিৰ পৰা গুৱাহাটীৰ ৰাজপথত 200খন সেউজীয়া ইলেক্ট্ৰিক বাছৰ চলাচলৰ শুভাৰম্ভণি আজি আধাৰশিলা স্থাপন নুনমাটি দীঘলী পুখুৰী উৰণ সেতু নৱবৰ্ষৰ প্ৰথম দিনাই নেদেখাজনৰ আশীষ বিচাৰি মন্দিৰ নামঘৰত ভক্তৰ ভিৰ ৰাজ্যৰ বিভিন্ন মঠ মন্দিৰৰ লগতে গুৱাহাটী মন্দিৰতো পুৱাৰে পৰা ভক্তৰ লানি নিচিকা সুৰ গভীৰ প্ৰত্যাশাৰে আৰম্ভ হ'ল আৰু এটা নতুন বছৰ নৱবৰ্ষৰ প্ৰথমটো দিনত নেদেখাজনৰ ওচৰত আহি বিচাৰি মন্দিৰত ভিৰ কৰিলে ভক্তই 1 জানুৱাৰীত পুৱাই মন্দিৰলৈ আহি ধূপ দীপ নৈবদ্য আগবঢ়ায় সুখ শান্তি সমৃদ্ধিৰ কামনা ৰাজ্যবাসীৰ ৰাজ্যৰ বিভিন্ন মঠ মন্দিৰৰ লগতে গুৱাহাটী মহানগৰীৰ বিভিন্ন মন্দিৰৰ ভক্তসকলে নতুন বছৰৰ মংগল কামনাৰে ভগৱানক প্ৰাৰ্থনা জনায় কামাখ্যা মন্দিৰতো পুৱাৰে পৰা দেখা গ'ল ভক্তৰ লানি নিচিকাপুৰ নৱবৰ্ষৰ প্ৰথমটো দিনত নেদেখাজনৰ ওচৰত আশীষ বিচাৰি মঠ মন্দিৰত ভিৰ কৰিলে ভক্তই 2024 বৰ্ষৰ পুৱাই উত্তৰ প্ৰদেশৰ বাৰাণসীৰ দশ অশ্বমেধ ঘাটত গংগা আৰতি আৰু সূৰ্য পূজা কৰা দেখা গ'ল নৱবৰ্ষৰ প্ৰথম দিনটো মুম্বাইৰ সিদ্ধিবিনায়ক মন্দিৰতো পূজা অৰ্চনা ভক্তৰ পুৱাৰে পৰা মন্দিৰত ভক্তসকলৰ ভিৰ নৱবৰ্ষৰ প্ৰথম দিনটোতে একেধৰণে পঞ্জাৱৰ স্বৰ্ণ মন্দিৰতো দেখা গ'ল ভক্তৰ ভিৰ বছৰটো ভালে কুশলে যোৱাৰ কামনাৰে ভগৱানৰ আশীষ বিচাৰিলে ভক্তই নৱবৰ্ষ উপলক্ষে অন্ধ্ৰপ্ৰদেশত সজাই পৰাই তোলা হ'ল তিৰুপতি বালাজী মন্দিৰ ভক্তসকলৰ আকৰ্ষণৰ বাবে ধুনীয়াকৈ সজাই তুলিলে মন্দিৰটো পুৱাৰে পৰা ভক্তৰ ভিৰ মাত্ৰ 22 দিন মাজত অহা 22 জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিব প্ৰাণ প্ৰতিষ্ঠা কৰিব ৰাম মন্দিৰৰ নৱবৰ্ষৰ প্ৰথম দিনাই মহাকাশত নতুন অভিযান আৰম্ভ কৰিবলৈ সাজু হ'ল ভাৰতীয় মহাকাশ সংস্থা ইছৰ' কৃষ্ণ গহ্বৰৰ অধ্যয়নৰ বাবে উৎক্ষেপণ কৰা এক্সপ'ছেট নামৰ কৃত্ৰিম উপগ্ৰহ 2024ত ভালে সংখ্যক উপগ্ৰহ উৎক্ষেপণৰ লক্ষ্য ইছৰ'ৰ নৱবৰ্ষৰ প্ৰথম দিনাই ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰ'ৰ এটা কৃত্ৰিম উপগ্ৰহ উৎক্ষেপণ কৰিলে মহাশূন্য বুকুত থকা কৃষ্ণ গহ্বৰৰ অধ্যয়নৰ বাবে আজি উৎক্ষেপণ কৰা হ'ল এক্সপ'ছেট নামৰ এটা কৃত্ৰিম উপগ্ৰহ অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাৰ সতীশ ধাৱন স্পেচ চেণ্টাৰৰ পৰা আজি উৎক্ষেপণ কৰিলে এক্স ৰে পলৰিমিটাৰ ছেটেলাইট চমুকৈ এক্সপ'ছেট এক্সপ'ছেট মূল পেলোডৰ লগতে আন 10টা ক্ষুদ্ৰ কৃত্ৰিম উপগ্ৰহও উৎক্ষেপণ কৰিলে ইছৰোৱে
জম্মু কাশ্মীৰৰ বাবে নৱবৰ্ষত নতুন আনন্দ প্ৰথমবাৰৰ বাবে শ্ৰীনগৰৰ লাল চকত নৱবৰ্ষ উদযাপন কৰা দেখা গ'ল দেৱৰে নিশা লাল চকত বহু লোকৰ সমাগম আনন্দ উৎসাহৰ মাজেৰে আদৰিলে নতুন বছৰটি গভীৰ আশা প্ৰত্যাশাৰে আৰম্ভ হ'ল আৰু এটা নতুন বছৰ এটা নতুন দিন নৱবৰ্ষৰ প্ৰথম দিনাৰ প্ৰথম দিনৰ সূৰ্য উদয়ৰ দৃশ্য এয়া বিভিন্ন স্থানৰ পৰা জনসাধাৰণে উপভোগ কৰিলে নৱবৰ্ষৰ সূৰ্য উদয়ৰ দৃশ্য নতুন বছৰৰ প্ৰথমটো পুৱা আৰু প্ৰথমটো সূৰ্যোদয়ৰ নান্দনিক দৃশ্য সূৰ্য উঠাৰ দেশ অৰুণাচল প্ৰদেশ প্ৰকৃতিৰ ৰেমভূমি অৰুণাচলৰ ডং ভেলীত নৱবৰ্ষৰ প্ৰথমটো পুৱা আৰু সূৰ্য কিৰণে সকলোকে আকৰ্ষিত কৰিলে ডং ভেলী সূৰ্যৰ কিৰণ চাবলৈ ভিৰ কৰিলে অগণন পৰ্যটকে উৰিষ্যাত নতুন বছৰৰ প্ৰথম দিনা সূৰ্য উদয়ৰ ইয়াৰ দৃশ্য পুৰীৰ সাগৰৰ তীৰত সূৰ্য উদয়ৰ দৃশ্য চাবলৈ ওলাই আহিল অসংখ্য লোক আৰু নৱবৰ্ষৰ প্ৰথমটো পুৱাই বহু লোকে ভিৰ কৰিলেহি সাগৰৰ পাৰত অন্ধ্ৰপ্ৰদেশতো নতুন বছৰৰ প্ৰথম দিনৰ সূৰ্য উদয়ৰ দৃশ্য বন্দী হ'ল কেমেৰাত কাহিলী পুৱাতে অসংখ্য লোকে উপভোগ কৰিলে নৱবৰ্ষৰ প্ৰথমটো দিনৰ সূৰ্য উদয়ৰ দৃশ্য ঠাই ঠাই সূৰ্য উদয়ৰ দৃশ্য চাবলৈ ভিৰ কৰিলে জনতাই আনহাতে কলকাতাতো নতুন বছৰৰ প্ৰথম দিনটো সূৰ্য উদয়ৰ দৃশ্য চাবলৈ বহুজনৰ ভিৰ নতুন বছৰৰ প্ৰথমটো দিনৰ সূৰ্য উদয় চাই অভিভূত হ'ল বহু লোক নতুন বছৰৰ প্ৰথম দিনা গুৱাহাটীত অভিলাষী আঁচনিৰ শুভাৰম্ভণি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আজি বিয়লি আধাৰশিলা স্থাপন মুখ্যমন্ত্ৰী গৰাকীৰ গুৱাহাটীৰ দীৰ্ঘতম উড়ণ সেতুৰ আধাৰশিলা স্থাপন গুৱাহাটীৰ পৰা নুনমাটিৰ এছ চি আইলৈ নিৰ্মাণ হ'ব চাৰিলেনযুক্ত উড়ণ সেতু দুৰ্ঘটনামুক্ত অসম গঢ়াৰ ক্ষেত্ৰত কিছু পৰিমাণে সফল হৈছে পৰিবহণ বিভাগ পূৰ্বৰ তুলনাত হ্ৰাস পালে দুৰ্ঘটনাৰ সংখ্যা 30 আৰু 31 ডিচেম্বৰ বহু পৰিমাণে হ্ৰাস হৈছে সুৰা সেৱন কৰি বাহন চলোৱাৰ ঘটনা 31 ডিচেম্বৰৰ নিশা ৰাজপথত চলিছিল আৰক্ষীৰ অভিযান দুৰ্ঘটনামুক্ত অসম গঢ়াৰ ক্ষেত্ৰত কিছু পৰিমাণে সফল পৰিবহণ বিভাগ 31 ডিচেম্বৰলৈ পৰিবহণ বিভাগে চলোৱা স্পেচিয়েল মিছন 15 ডেইজত যথেষ্ট সফল হৈছে বিভাগ আৰু দুৰ্ঘটনা হ্ৰাস পালে নিশা চলোৱা আৰক্ষী আৰু পৰিবহণ বিভাগৰ অভিযানত 400 সুৰাপানৰ কেছ পঞ্জীয়ন কৰিছে লগতে 100 লাইচেন্স বাতিল কৰা হৈছে 30 ডিচেম্বৰত 30টা আৰু 31 ডিচেম্বৰত মাত্ৰ 5টা ড্ৰিংক এণ্ড ড্ৰাইভৰ কেছ ধৰা পেলাইছে পৰিবহণ বিভাগে পৰিবহণ বিভাগে চলোৱা সজাগতামূলক কাৰ্যসূচী ৰাজপথত চলোৱা অভিযান আৰু ৰাইজৰ সজাগতাৰ বাবে হ্ৰাস পালে সুৰা সেৱন কৰি বাহন চলোৱাৰ ঘটনা 2023 বৰ্ষত পৰিবহণ আইন ভংগ কৰাৰ অপৰাধত পঞ্জীয়ন হৈছে 1800 গোচৰ 31 ডিচেম্বৰৰ নিশা আজাৰতো সুৰা পাই চালকৰ বিৰুদ্ধে চলিল অভিযান মদ্যপান কৰি আৰক্ষীৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হ'ল এজন চোৱা নিশা সুৰাপান কৰি বাহন চলোৱা কেইবাজনো লোকক জৰিমনা বিহিলে আজাৰ আৰক্ষীয়ে একাংশ লোকে নামানিলে প্ৰশাসনৰ নিৰ্দেশনা বছৰৰ শেষৰ দিনটোত জাগীৰোডত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীৰ অভিযান জিলা আয়ুক্ত দেৱাশীষ শৰ্মাৰ নেতৃত্বত তীব্ৰ অভিযান আৰক্ষী আৰু পৰিবহণ বিভাগৰ অভিযানত কেইবাজন সুৰাহাক্ত চালকক জৰিমনা বিহাৰ লগতে জব্দ কৰিলে প্ৰায় 10খনতকৈ অধিক বাহন চাংচাৰীত এগৰাকী সাধাৰণ যুৱতীৰ অসাধাৰণ কাম পুৰুষৰ সমানেই যুৱতীগৰাকীয়ে চলাইছে ই ৰিক্সা দৈনিক ই ৰিক্সা চলাই উপাৰ্জনৰ বাট মুকলাইছে নতুন বছৰক লৈ আশাবাদী জনপ্ৰিয় সংগীত শিল্পী মানস ৰবীন অসমবাসীৰ প্ৰতি জনালে শুভেচ্ছা নতুন বছৰৰ নতুন পৰিকল্পনাৰে ৰাইজৰ মাজলৈ আহিব অভিনেতা ৰবি শৰ্মা 4খনকৈ নতুন ছবি নিৰ্মাণত ব্যস্ত হৈ পৰিব জনপ্ৰিয় অভিনেতাগৰাকী বৰ্তমান হেঙুল থিয়েটাৰৰ সৈতে জড়িত নতুন বছৰৰ প্ৰথম দিনাই প্ৰতিবাদৰ উত্তাল হ'ল গুৱাহাটী মহানগৰী বেটকুচিৰ আইঅ'চিৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিলে নৰ্থ ইষ্ট পেট্ৰলিয়াম মজদুৰ ইউনিয়নে চালকৰ বাবে অনা নতুন আইনৰ বিৰোধিতা কৰিছে সংগঠনটোৱে বছৰৰ প্ৰথম দিনটোতে গহপুৰৰ এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ অগ্নিসাক্ষী কৰি ল'লে সংকল্প জৈৱ বৈচিত্ৰ্য সংৰক্ষণৰ বাবে সংকল্প ৰজাবাৰী মধ্য ট্ৰাইবেল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰায় 300 ছাত্ৰ ছাত্ৰীৰ সংকল্প 2024 বৰ্ষৰ প্ৰথমটো দিনা তেজপুৰৰ মন্দিৰসমূহতো দেখিবলৈ পোৱা গ'ল ভক্তৰ ভিৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত শাৰী পাতি মহাদেৱৰ আশীৰ্বাদ বিচাৰি বহুজনে ভিৰ কৰিলে ৱাৰিয়াৰ্ছ নামৰ এটা সংস্থাই 1 জানুৱাৰীৰ দিনা দুধনৈত আৰম্ভ কৰিছে বিশেষ অভিযান দুখীয়া নিচলা লোকসকলক সহায় কৰিবলৈ ওলাই আহিছে একাংশ যুৱক যুৱতী বহুতেই দুখীয়া নিচলা লোকক শীতৰ বস্ত্ৰ যোগান ধৰিছে ৰঙীয়া পাল বস্তিৰ এডাল মহিলাই মাটিৰ চাকি তৈয়াৰ কৰি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে পাল বস্তিৰ মহিলাসকলে কেইবাবছৰ ধৰি মাটিৰ চাকি প্ৰস্তুত কৰি আহিছে মাটিৰ চাকিৰ নিৰ্মাণত জড়িত হৈ আছে গাঁওখনৰ প্ৰায় 60গৰাকী মহিলা ইংৰাজী নৱবৰ্ষক ব্যতিক্ৰম তথা ইতিবাচক পদক্ষেপেৰে আদৰণি জাতীয় সংগ্ৰামী সেনা অসমে জয়পুৰ জয়সাগৰ বৰপুখুৰীৰ পাৰত ৰোপণ কৰিলে 300ৰো অধিক কপৌ ফুল কেতেকী ফুল আদি ৰোপণ কৰিলে নৱবৰ্ষ 2024ৰ শুভেচ্ছা জনাইছে অসম সাহিত্য সভাই অসম সাহিত্য সভাৰ সম্পাদক প্ৰধান ডঃ উপেন্দ্ৰজিৎ শৰ্মাই অসমবাসীলৈ জনালে শুভেচ্ছা ইংৰাজী নৱবৰ্ষৰ পহিলা দিনটোত ৰাজ্যৰ মঠ মন্দিৰত লানি নিচিগা ভক্তৰ ভিৰ দৰ্শনাৰ্থীৰ ভিৰ বছৰটো মংগলময় হোৱাৰ কামনাৰে মন্দিৰে মন্দিৰে শৰণাগত ভক্তকণ আৰু উত্তৰ গুৱাহাটীৰ দৌলগোবিন্দ মন্দিৰতো ভিৰ
নতুন বছৰৰ আনন্দ উল্লাসৰ মাজতে পতিনিখা ৰংজুলি সংঘটিত হুকাভ পথ দুৰ্ঘটনা ৰংজুলি হাৰাপাৰাৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পতিনিখা স্কৰপিঅ আৰু পালসার বাইকৰ মাজত মুখামুখি সংঘৰ্ষ নিহত দুজন নতুন বছৰৰ প্ৰাক মুহূৰ্তত পদপথত থকা লোকসকলক এমুঠি অন্ন যোগান ধৰিলে হাৰতি শান্তি নিবাসে নৱবৰ্ষৰ প্ৰাক্ষণত হাৰতি শান্তি নিবাসৰ ব্যতিক্ৰমী এটা পদক্ষেপ বছৰৰ প্ৰথম দিনটোতে গোৱালপাৰা চহৰত এক নান্দনিক দৃশ্য দেখিবলৈ পোৱা গ'ল ৰাতিপুৱা 10 বাজি যোৱা পিছতো সমগ্ৰ গোৱালপাৰা চহৰৰ প্ৰতিটো ৰাজপথ শীতৰ কুঁৱলীৰে আৱৰি থাকিল এই ধৰণে বছৰৰ প্ৰথম দিনটোত কুঁৱলীৰ আচ্ছাদনে ঢাকি থাকিলে গোটেই অঞ্চল বিশ্বনাথৰ বিহালী চেৰেলিয়াত লাইন হোটেলত আবকাৰী বিভাগৰ অভিযান 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ৰাতি থকা একাংশ লাইন হোটেলত অভিযান মা কামাখ্যা নামৰ লাইন হোটেলৰ পৰা জব্দ কৰি লেখিপাতা ফুৰাৰ পথত ভাৰতীয় অৰ্থনীতিয়ে চমক সৃষ্টি কৰিছে উত্তৰ পূৰ্বাঞ্চল এৰি মুগাই যোৰহাটৰ লাডৈগড়ত থকা কেন্দ্ৰীয় মুগা এৰি প্ৰশিক্ষণ আৰু গৱেষণা প্ৰতিষ্ঠানৰ সফলতা প্ৰতিষ্ঠানটোৰ বিজ্ঞানীসকলৰ নিৰন্তৰ গৱেষণাই ইৰ্ষণীয় এক অৰিহণা আগবঢ়াইছে নৱবৰ্ষৰ লগত সংগতি ৰাখি উৰিষ্যাৰ পুৰী সাগৰ তীৰত দেখা গ'ল বলুকা ভাস্কৰ্য সুন্দৰ এক দৃশ্য ভাৰতৰ বলুকা ভাস্কৰ্য হিচাপে খ্যাত সুদৰ্শন পাটনায়কে সাগৰৰ পাৰত নিৰ্মাণ কৰিলে 25 ফুট ওখ মহাপ্ৰভু জগন্নাথৰ প্ৰতিমূৰ্তি ৰাজ্যপাল গোলাপচন্দ কটাৰীয়াই মানস ৰাষ্ট্ৰীয় উদ্যানত উপস্থিত হয় দৰ্শন কৰিলে পৰিয়ালসহ সোমবাৰে মানস ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিলে ৰাজ্যপালে ত্ৰিপুৰা ধৰ্মনগৰত এটা ৰেলৱে ডিভিজন স্থাপনৰ দাবী আজিও পূৰণ নকৰিলে ৰাজ্যখনৰ চৰকাৰে যাৰ বাবে প্ৰতীকী প্ৰতিবাদ সাব্যস্ত কৰিলে অঞ্চলটোৰ ৰাইজে দীৰ্ঘদিন ধৰি ধৰ্মনগৰত এটা ৰেলৱে ডিভিজন স্থাপনৰ বাবে ৰাইজে দাবী কৰি আহিছিল বছৰৰ প্ৰথমটো দিনত গোৱালপাৰা ঐতিহাসিক শ্ৰী শ্ৰী সূৰ্য পাহাৰত ৰাইজৰ ভিৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাইজে একেলগে এসাঁজ খালে লগে ভাগে পুৱাৰে পৰা বনভোজকাৰী দলৰ ভিৰ নৱবৰ্ষৰ পহিলা দিনটোত পুৱাতেই নগাঁৱৰ টেঙাপানী বনভোজস্থলী দেখা গ'ল বনভোজকাৰী দল ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা বনভোজকাৰী দলে খালে বনভোজ একেলগে নাচি বাগি আনন্দ পতলীয়া সকলো পৰিয়ালৰ লগত সময় কটাবলৈ মানৱ ৰাষ্ট্ৰীয় উদ্যানত বিধায়ক ৰূপজ্যোতি কৰ্মী নতুন বছৰটোত সকলোৰে স্বাস্থ্যৰ প্ৰতি গুৰুত্ব দিবলৈ আহ্বান জনাইছে ৰূপজ্যোতি কৰ্মী মন্দিৰ মছজিদ আৰু গীৰ্জাসমূহত ভক্তপ্ৰাণ ৰাইজৰ দীঘলীয়া শাৰী দেখা গ'ল কোকৰাঝাৰৰ পাগলা বাবা মন্দিৰত সোমবাৰে পুৱা বহু লোকে সেৱা জনালে নেদেখাজনৰ ওচৰত পলাতক অৱস্থা থকা বিহাৰৰ হত্যাকাৰীক মৰাণাত গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰৰ মতিহাৰী জিলাৰ মহুৱা গাঁৱৰ বিশাল পাণ্ডে নামৰ এজন যুৱকক গ্ৰেপ্তাৰ কৰিছে 18 ছেপ্টেম্বৰত বিহাৰত সুমিত কুমাৰ পাণ্ডে নামৰ এজন লোকক হত্যা কৰিছিল যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত ৰাইজৰ সেৱা বছৰটো কুশলে যোৱাৰ কামনা কৰি ভকত বৈষ্ণৱে সেৱা ল'লে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত নৱবৰ্ষৰ প্ৰথম দিনা পুৱা ঐতিহ্যমণ্ডিত নাগশংকৰ দেৱালয়ত ভক্তৰ ভিৰ পৰিলক্ষিত হ'ল চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা মহাপ্ৰভু শিবিৰ আশীৰ্বাদ ল'লে পৰিয়ালসহ সৰবজান কথা ছবি এটি গীত নতুন ৰূপত সজাইছে জয়ন্ত সোণোৱালে মহানন্দ মজিন্দাৰ বৰুৱাই সংগীত কৰা সেই গীতটো ৰিমিক্স কৰি অসমৰ শ্ৰোতালৈ বুলি আগবঢ়াইছে 5 জানুৱাৰী ৰাজ্যৰ মঠ মন্দিৰসমূহত পৰে পৰা দেখিবলৈ পোৱা গ'ল ভক্তৰ ভিৰ নলবাৰীৰ ইতিহাস প্ৰসিদ্ধ বিলেশ্বৰ দেৱালয়ত হাজাৰ হাজাৰ ভক্তৰ সমাগম প্ৰাপ্তি অপ্ৰাপ্তিৰ মাজত সকলোকে আগন্তুক বছৰটোৰ মংগল কামনা কৰিলে দ্ৰুতবেগী বাহনৰ খুন্দাত অৱকাশ সংৰক্ষিত বনাঞ্চলত 3টাকৈ বন্য প্ৰাণীৰ মৃত্যু বাহনৰ খুন্দাত লতা মাকুৰি বাঘ লগতে শহাপহু আৰু এটা সোণালী বান্দৰৰ মৃত্যু ঘটিছে মানকাছৰৰ পুথিমাৰিণ ভাংকৰ পথ দুৰ্ঘটনা থিতাতে নিহত এজন যুৱক ডাম্পৰ খুন্দা থিতাতে নিহত আজিদুৰ ৰহমান নামৰ যুৱকজন নৱবৰ্ষত ৰাজ্যৰ ভিতৰতে গোচৰ শূন্য জিলাৰূপে পৰিগণিত মাজুলী 2023 বৰ্ষৰ জিলাখনত পঞ্জীয়ন হোৱা 277টা গোচৰ নিষ্পত্তি হৈছে মাজুলী আৰক্ষীৰ নতুন বছৰটোত সংখ্যাতৰ ফালৰ পৰা কেইবাটাও ৰাখিৰ বাবে শুভ 24 বৰ্ষটো শনি গ্ৰহৰ প্ৰভাৱৰ বাবে কষ্ট কৰিলে ফল পাব জাতক জাতিকাসকলে 24 বৰ্ষৰ অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত প্ৰায় 4টাকৈ ৰাশিৰ বাবে শুভ 2024 চনটো ইংৰাজী নৱবৰ্ষ 2024ৰ প্ৰথম দিনা কোকৰাঝাৰত উদ্ধাৰ হ'ল এটা মৃতদেহ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত উদ্ধাৰ হোৱা পুৰুষৰ মৃতদেহটো চিনাক্ত হোৱা নাই কোনো লোকে হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে শেষবাৰৰ বাবে নিৰ্বাচন খেলাৰ মন মেলিছে মংগলদৈ লোকসভা সমষ্টিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাই ইতিমধ্যে দীঘলীয়া দলীয় শীৰ্ষ বিষয়ববীয়াক অৱগত কৰিছে বিষয়টো আশাও কৰিছে এইবাৰ তেওঁ টিকট পাব নতুন পৰিবহণ বিধেয়কক লৈ প্ৰতিবাদ আমাৰ হাতত হৈছে বিধেয়কখনত প্ৰত্যাহাৰ কৰা দাবীত সোমবাৰে আহ্বান জনাইছে চকা বন্ধৰ শিমলুতাপো বিভিন্ন ৰাজ্যৰ ট্ৰাক চালকসকলে একগোট হৈ ৰাজপথত ধৰ্ণা দিয়াত যানজঁটৰ সৃষ্টি হয়
নৱবৰ্ষৰ দিনা কপিকুল খাদ্যৰ যোগান ধৰিলে নামেৰী ৰাষ্ট্ৰ উদ্যানত চন্দন শৰ্মা আৰু প্ৰেম তিৱাৰী নামৰ দুই সাংবাদিকে পোকাটোৰ কপিকুলসকলক কিছু খাদ্য সামগ্ৰী যোগান ধৰে সোমবাৰে নামেৰী বনাঞ্চলৰ মাজেৰে যোৱা ৰাজপথত প্ৰায় কপিকুলে খাদ্যৰ বাবে ৰৈ থাকে বৰপেটাত খেল মহাৰণৰ জিলা পৰ্যায়ৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ল জিলা ভিত্তিক খেল মহাৰণ প্ৰতিযোগিতাত ভাল ভাগ লৈছে কেবা শতাধিক খেলুৱৈ বৰপেটা জিলা ক্ৰীড়া সংস্থাৰ খেল পথাৰত অনুষ্ঠিত হৈছে খেল মহাৰণৰ প্ৰতিযোগিতা অযোধ্যাৰ ৰাম মন্দিৰলৈ বদব্ৰজে যাত্ৰা কৰিব কাৰ্বি আংলঙৰ এজন ব্যক্তিয়ে 1500 কিলোমিটাৰ পথ খোজকাঢ়ি ৰাম মন্দিৰলৈ যাত্ৰা ধনশিৰিৰ ভাগৱত ধামৰ ভৱানী প্ৰসাদ ৰিমলাৰ আৰু ত্ৰিছ হিচাপৰ যাত্ৰা আৰম্ভ কৰি ডবকাত উপস্থিত হয় 1 জানুৱাৰী বছৰৰ প্ৰথম দিনটোতে বজালীৰ কালদিয়া বনানীত বহু লোকৰ সমাগম লোকাৰণ্য বালাপাৰা কালদিয়া বনানী বনভোজস্থলী নৈসৰ্গিক প্ৰাকৃতিক পৰিৱেশৰ মাজত পৰিয়ালৰ সৈতে নাচি বাগি মতলীয়া হ'ল সকলো জখলাবন্ধা সৰুভগীয়াৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে সংঘটিত হৈছে অপহৰণ কাণ্ড হিন্দী ভাষী দুৰ্বৃত্তই অপহৰণ কৰিলে এটি কণমানি দুবছৰীয়া সন্তানক শিশুটিক অপহৰণ কৰাৰ সময়তে ৰাইজে হাতলোতে ধৰি চমজাই দিলে দুৰ্বৃত্তক আৰক্ষী যোৰহাটৰ পৰিবহণ বিভাগ আৰক্ষী আৰু প্ৰশাসনে চলোৱা ধাৰাবাহিক অভিযানৰ পিছত যোৰহাটত ট্ৰাক পাইছে পথ দুৰ্ঘটনাৰ সংখ্যা 31 ডিচেম্বৰৰ নিশা পথত পথ দুৰ্ঘটনাত যোৰহাটৰ এজন লোক নিহত হোৱাৰ বিপৰীতে আহত হৈছে 17 গৰাকী লোক সোমবাৰৰ পৰা আৰম্ভ হ'ল চান্দবী মহোৎসৱ প্ৰথম দিনটোতে সমাগম ঘটিল বহু লোকৰ পাঁচদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে চান্দবী মহোৎসৱ ৰাভা জনজাতীয় কৃষ্টি সমাহাৰেৰে উজ্বলি উঠিল চান্দবীৰ বাকৰি বাহিৰা চাৰিআলিত মদন কামদেৱ দেৱালয়ত হাজাৰ হাজাৰ ভক্তৰ সমাৱেশ নতুন বছৰটো যাতে সকলোৰে বাবে ভাল হয় সুশান্তি আৰু সমৃদ্ধিৰ বতৰা কঢ়িয়াই আনে বুলি সকলোৱে তাত ভিৰ কৰিলে জাপানৰ ভূমিকম্পৰ পিছতে প্ৰথমটো চুনামিৰ খুন্দা নিকাটাত সাগৰৰ সমীপৱৰ্তী অঞ্চলত সাগৰীয় ঢৌৰ খুন্দা চুজু চিটিত চুনামিৰ প্ৰথমটো খুন্দা 5 মিটাৰ পৰ্যন্ত ওখ ঢৌৱে খুন্দা মাৰিলে উপকূলীয় অঞ্চলটোত চাডো আইলেণ্ডতো সাগৰীয় ঢৌৰ প্ৰচণ্ড খুন্দা ইয়াৰে সৈতে বিদায় লওক নমস্কাৰ